আজি 19 তাৰিখ ৰাতিপুৱা সোনকালে মই গা পা ধুই ভূত দিবলৈ বুলি ওলালোঁ। এই তোমাৰ প্ৰথম ভূত, ভাবি আছোঁ তাকে কাকনো দিওঁ। এয়া মোৰ লগত মায়েও যাব, মানে মায়ৰ লগত মই যাম দেই। এয়া আমাৰ ৰাস্তাটো কেঁচাই হৈ থাকিলে আৰু এইটো পকা হোৱাৰ আশা নাথাকিলে। বগীমায়েও গৈছে আমাৰ লগত, তাই বোলে ভূত দিবগৈ। বগীমায়ে চাওকচোন, তাই আহি পেলাই আকৌ কলাটো ঘৰতে ৰখি গৈ, কলা আৰু বগা খুব ধুনীয়া মিলিব। এইপিনে মই ইহঁতৰ প্ৰেম প্ৰীতি চাই আছোঁ, মায়ে আকৌ কবাখিনি পালেহি, বোলক দৌৰি দৌৰি। এয়া আমাৰ ভূত কেন্দ্ৰৰ ৰাস্তাটো দেই পাকা, এয়া আমি ভূত কেন্দ্ৰ পালোগৈ। মানুহ ইমান নাই বৰ বেছি, ভালেই হ'ল। মৰ্ণিং ভাগত কৈছোঁ যে ভূত দি অহাৰ পিছত মোৰ মুখখন ভাবচোন, ইমান সুখ চাগে মই মেট্ৰিকৰ ৰিজাল্টটো পোৱা নাছিলোঁ। কি হাঁহি